বাড়ি তুলিছে রজিত মালতি, তোর বাড়ি পড়িলে হেল্ল' অনিল কোৱা, কৰিছোঁ ৰ'বা, এই এটা ৰেডিঅ' কৰিছোঁ ক্লাছ টেনৰ মেথছৰ দুটা চলকত ৰহি সমীকৰণটোৰ, সেই অধ্যায়টোৰ 3.2 অনুশীলনীৰ তাৰে অংকবিলাক আজি আলোচনা কৰিম। নাই নাই, ভিডিঅ'টো কৰা নাই, মানে ল'ৰাজনে পঢ়ি আছে যে ৰাতিপুৱা, সিহে কৰে মোৰ কেমেৰাবিলাক, এতিয়া কৰিম ৰ'বা, ঠিক আছে বাৰু, সোনকালে কৰি পঠাইছোঁ। মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ পাঠ্যপুথিৰ গণিতৰ দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ এই অধ্যায়টোৰ অনুশীলনী 3.2 এইটো অনুশীলনী আলোচনা কৰিম। প্ৰথম অংগটো দিছে 1 নম্বৰটো, তলৰ সমস্যাবোৰত ৰৈখিক সমীকৰণযোৰ গঠন কৰা আৰু লৈখিকভাৱে সেইবোৰৰ সমাধান উলিওৱা। ইয়াত দুটা সমস্যা দিছে, মই 2 নম্বৰটো তোমালোকক বুজাই দিছোঁ, 1 নম্বৰটো তোমালোকে নিজে কৰিব পাৰিবা। প্ৰথমতে ইয়াৰ সমস্যাটো আমি ভালদৰে পঢ়িম আৰু তাৰপিছত সমীকৰণ গঠন কৰিম আৰু লেখ আঁকিম। এতিয়া চোৱা, ইয়াত দিছে 5ডাল পেঞ্চিল আৰু 7টা পেনৰ দাম একেলগে 50 টকা, আৰু 7ডাল পেঞ্চিল আৰু 5টা পেনৰ দাম একেলগে 46 টকা, এডাল পেঞ্চিল আৰু এটা পেনৰ দাম উলিওৱা। এতিয়া 5ডাল পেঞ্চিলৰ দাম জানিব লাগিলে আমি এডাল পেঞ্চিল জানিব লাগিব, 7টা পেনৰ দাম জানিব লাগিলে এটা পেনৰ জানিব লাগিব, সেইকাৰণে আমি এডাল পেঞ্চিল আৰু এটা পেনৰ দামটো ধৰি ল'ম, ধৰি ল'লে বাকী সমস্যাটো আমি ইয়াৰ পৰা সমীকৰণ বনাব পাৰিম। আমি ধৰি ল'লোঁ যে এডাল পেঞ্চিলৰ দাম 1 টকা আৰু এটা পেনৰ দাম 1 টকা। 1 নং চৰ্তমতে আমাক দিছে যে 5ডাল পেঞ্চিল আৰু 7টা পেনৰ একেলগে দাম হ'ল 50 টকা, গতিকে এডাল পেঞ্চিলৰ যদি 1x হয়, 5ডাল পেঞ্চিলৰ 5x, এটা পেনৰ 1 টকা হ'লে 7টা পেনৰ 7y টকা, মুঠ হ'ল 50 টকা। এতিয়া আমি ৱাইটো বাওঁফালে ৰাখি 1x টকাখিনি সোঁফালে নিলোঁ, গতিকে -5x হ'ল, আৰু ৱাই ইকুৱেল 7y 7x2 ইয়াতে হৰণ হ'ল, এইবিলাকতো তোমালোকে পাইছাই গোটেই সমীকৰণত, তো ৱাই ইকুৱেল 50 - 5x/7। দ্বিতীয় চৰ্তমতে এইবাৰ আমাক দিছে যে 7ডাল পেঞ্চিলৰ দাম আৰু 5টা পেনৰ একেলগে দাম হ'ল 46 টকা, গতিকে এডাল পেঞ্চিলৰ দাম আমি 1x টকা ধৰিছোঁ, গতিকে 7ডাল পেঞ্চিল 7x, এটা পেনৰ দাম 1y টকা হ'লে 5টা পেনৰ দাম 5y, দুয়োটা লগ কৰি দিলে হ'ল 46। ইয়াতো আমি ৱাইখিনি বাওঁফালে ৰাখি 1x খিনি সোঁফালে নিছোঁ, গতিকে 46 - 7x, গতিকে ৱাই ইকুৱেল এই 5টো পূৰণ আছে ৱাইৰ লগত, এইফালে হৰণ হ'ল, ৱাই ইকুৱেল 46 - 7x/5। এতিয়া এই দুটা সমীকৰণৰ প্ৰতিটোৰ পৰা আমি এটা x-ৰ মান ধৰিলে আমি আন এটা ৱাইৰ মান পাম, x-ৰ কিবা এটা মানৰ কাৰণে আমি ৱাইৰ কিবা এটা মান পাম, আৰু সেই প্ৰতিযোৰ মান, এটা x-ৰ মান আৰু তাৰ কাৰণে এটা ৱাইৰ মান, এই মানটো হ'ল এটা সমাধান, আৰু একোটা সমাধান হ'ব একোডাল সৰল ৰেখাই বুজোৱা, একোডাল একোটা সমীকৰণে বুজোৱা সৰল ৰেখাডালত থকা একোটা বিন্দু। গতিকে বিন্দুবোৰ পাই গ'লে আমি যিকোনো দুটা বিন্দু পালে এডাল লেখ পাই যাম, তেতিয়া আমি লেখৰ সহায়ত সমাধান কৰিব পাৰিম। এতিয়া আমি 1নং সমীকৰণৰ পৰা আমি এখন তালিকা বনাম, এক্সৰ এটা মান ধৰিলে তাৰ কাৰণে আমি ৱাইৰ আন এটা মান পাম, আমাৰ যিহেতু তলত 7 আছে হৰৰ ঘৰত, গতিকে লবৰ এক্সৰ মান ধৰাৰ পিছত লবৰ যিটো সাংখ্যিক মান হ'ব সেইটো 7ৰ গুণিত হ'লে আমাৰ ৱাইৰ মানটো পোৱাৰ সহজ হ'ব, সেইকাৰণে এক্সৰ মান আমি প্ৰথমটো 3 ধৰিছোঁ, 3 ধৰিলে 5 × 3 = 15 হ'ল, এতিয়া 50 - 15 কিমান হ'ব, 35ক 7ৰে হৰণ কৰিলে 5, 7 × 5 = 35, গতিকে এক্সৰ মান 3 কাৰণে ৱাইৰ মান হ'ল 5। তোমালোকে 1x3 মানটো বহুৱাই বেলেগত কৰি চাব পৰা কথাটো, আৰু মুখে মুখে পাৰিলে বেছি ভাল কথা। ঠিক তেনেকৈ 1x মান আমি 10 ধৰিছোঁ, 10 ধৰিলে 10 × 5 = 50 হ'ল, আৰু 50 - 50 = 0 হ'ল, লবটো 0 হ'ল মানে টোটেল মানটো 0 হ'ল, আমি দুটা বিন্দু পালোঁ,
এক নং সমীকরণৰ 3 5 আৰু 10 0 এটাক আমি এ বুলি ক'ম, বিন্দুক আনটোক বি বুলি ক'ম। ঠিক তেনেকৈ 2 নং সমীকরণৰ পৰা এক্সৰ সলনি আমি 3 বহুৱাইছোঁ, 7 × 3 হ'ল 21। এতিয়া 46ৰ পৰা 21 মাইনাচ কৰিলে আমি কিমান পাম? 25 পাম। এতিয়া 5ৰে 25ক হৰণ কৰিলে 5 পালোঁ, গতিকে এক্সৰ মান 3 বহালে ৱাইৰ মান পালোঁ 5। আৰু এক্সৰ মান যদি আমি -2 বহুৱাওঁ, -2 হ'লে 7 × 2 14 14। গতিকে এতিয়া যিহেতু এক্সৰ মান মাইনাচ বহুৱাইছোঁ, গতিকে এইটো মাইনাচ আছে যে প্লাছ হ'ব, গতিকে 46 + 14 কিমান হ'ল? 60। এতিয়া 5ৰে 60 হৰণ কৰিলে 12 হ'ল। গতিকে ইয়াতো আমি দুটা বিন্দু পালোঁ, এটা পালোঁ 3 5, এটা পালোঁ -2 12। ইয়াক এটা নাম দিম আমি চি, আনটোৰ নাম দিম ডি। এতিয়া এই বিন্দুবিলাক আমি এতিয়া লেখ কাগজত বহুৱাম। এতিয়া আমি লেখ কাগজত এক্স অ' এক্স ডেচ আৰু ৱাই অ' ৱাই ডেচ এই অক্ষৰডাল বহুৱাই ল'লোঁ। আমি স্কেল ধৰিছোঁ ইয়াত এই 2 4 6 এনেকৈ একোটা ঘৰত 2কৈ ধৰিছোঁ, গতিকে মাজৰখিনিত 1 হ'ব। এনেকৈ স্কেলবিলাকো বহুৱাই লৈছোঁ। লৈ তালিকাত দি পালোঁ 3 5 আৰু 10 0। এই বিন্দুবিলাক এটাক নাম দিছোঁ 3 5, আনটোক 10 0। এ 3 5, 2 আৰু 4ৰ মাজত 3, ইফালে 5 বিন্দুটো পালোঁ। বি 10 0 বিন্দুটো পালোঁ ইয়াত, বি 10 0। ঠিক তেনেকৈ চি 3 5, এই দুটা বিন্দু ইয়াত একে হৈছে, এ 3 5 আৰু চি 3 5। তাৰপিছত ডি পাছ ডি আছে -2 12, গতিকে চি বিন্দু আৰু ডি বিন্দু, ডি বিন্দু ইয়াত বহাই লৈছোঁ। এতিয়া এ বিন্দু আৰু বি বিন্দু সংযোগ কৰি আমি এইডাল লেখা পালোঁ এ বি, আৰু চি বিন্দু আৰু ডি বিন্দু সংযোগ কৰি এইডাল লেখা পালোঁ চি ডি। এই ৰেখা দুডালে পৰস্পৰ চি বিন্দুত কটাকটি কৰিছে, গতিকে চি বিন্দুৰ যিটো স্থানাংক 3 5, মানে এক্স সমান 3 ৱাই সমান 5, এইটোৱেই হ'ল এই দুটা সমীকৰণে বুজোৱা লেখৰ পৰা আমি পোৱা এটা সমাধান। এই কথাখিনি তোমালোকে এনেকৈ লিখি দিব পাৰিবা, এতিয়া 1 আৰু 2 তালিকাত দেখুওৱা সমাধানবোৰৰ অনুৰূপে পোৱা, মানে এই প্ৰত্যেকটো সমাধানৰ পৰা আমি একোটা বিন্দু পাম, গতিকে এই সমাধানটোৰ অনুৰূপে একোটা বিন্দু পাম। পোৱা এ 3 5, ইয়াক নাম দিছোঁ এ, এ 3 5, বি 10 0, বিন্দুকেইটা লেখ কাগজত বহুৱাই এ বি ৰেখা, আৰু চি 3 5, ডি -2 12 বহুৱাই চি ডি ৰেখা পোৱা গ'ল। এই ৰেখা দুটাই 3 5 বিন্দুত পৰস্পৰ ছেদ কৰিছে, এতেকে এক্স ইকুৱেল 3 আৰু ৱাই ইকুৱেল 5 হ'ল উলিয়াবলগীয়া সমাধান। গতিকে এক্স আমি ধৰিছিলোঁ কাৰ দাম? এডাল পেঞ্চিলৰ দাম। এডাল পেঞ্চিলৰ দাম 3 টকা আৰু এটা কলম পেনৰ দাম 5 টকা। ঠিক তেনেকৈ তোমালোকে 1 নম্বৰটো এনচাৰ কৰিব পাৰিবা, একেই কথাই হ'ব, তুমি চেষ্টা কৰিবা। কোনোবাই যদি কিবা সমস্যা পোৱা ফোন কৰি সুধিবা, বাৰু বুজাই দিম। এতিয়া আমি অনুশীলনী 3.2ৰ 2 নম্বৰ অংকটোলৈ আহিছোঁ। ইয়াত দিছে a1/a2, b1/b2 আৰু c1/c2 অনুপাতকেইটা ৰিজাই তলৰ ৰৈখিক সমীকৰণৰ যোৰকেইটাৰ বুজোৱা ৰেখা দুটাই এটা বিন্দুত কাটিব নে সমান্তৰাল হ'ব নে লগ লগা হ'ব তাক নিৰ্ণয় কৰা। ইয়াত তোমালোকক 3টা অংক দিছে। আমিতো এই চৰ্তবিলাক পাইছোঁ যে a1/a2, b1/b2, c1/c2 এই অনুপাতকেইটা ৰিজাই চালে আমি গম পাম এই সেই সমীকৰণবোৰে বুজোৱা ৰেখাবোৰ পৰস্পৰ এটা বিন্দুত কাটিব নে লগ লাগিব নে সমান্তৰাল হ'ব। গতিকে প্ৰথমতে আমি a1/a2, b1/b2 উলিয়াই চাম। 2 নম্বৰ অংকটোলৈ আহিছোঁ। এইটো মই কৰি তোমালোকক বুজাই দিছোঁ, বাকীকেইটা তোমালোকে ঘৰতে অভ্যাস কৰিবা, এইটোও অভ্যাস কৰিবা। দুটা সমীকৰণ দিছে 9x + 3y + 12 = 0
আর 18x + 6y + 24=0 এটা এক নম্বর দিছো, এটা আনটুক দুই নম্বর দিছো। গত আমি রৈখিক সমীকরণের যে আর্হি এই পাইছো a1x + b1y + c1=0, a2x + b2y + c2=0। গতি প্রথম তো এক্সর সহগ হল a1, গতি a1/a2 হল 9/18, 9/18 মানে হল 1/2। আর b1/b2 মানে 3/6, 3/6 মানে 1/2। c1/c2 মানে 12/24, c1/c2 12/24, 1/2। আমি দেখিল যে a1/a2, b1/b2, c1/c2 তিনটা সমান, তিনটারে পালো 1/2, 1/2, 1/2। এই কন্ডিশন আমি পাইছো যে যেতিয়া এজোর সমীকরণের a1/a2, b1/b2, c1/c2 ইকুয়েল হয়, তেতিয়া কি হব, যে প্রদত্ত রৈখিক সমীকরণের জোরটোয়ে বুজোয়া রেখা দুটা লগ লগা, এটা আনটোর লগত সম্পূর্ণকে মিলি যায় বা লগ লগা। আর তারপর আমি কি পাম, অসীম সংখ্যক স্পষ্ট সমাধান পাম, যেটো পরতন্ত্র জোর বলে পাইছো আমি বা সংগত জোর। গতি আমি সিমান লিখিব নালাগে, কেবল এখানে লিখিলে হল যে প্রদত্ত রৈখিক সমীকরণের জোরটোয়ে বুজোয়া রেখা দুটা লগ লগা। এতিয়া 3.2 তিনি নম্বর অঙ্কটলে আইসু, ইয়াতো সেই একই কথাই দিছে, a1/a2, b1/b2, c1/c2 অনুপাত কেইটা রিজাই নির্ণয় করা তল রৈখিক সমীকরণের জোরকেইটা সংগত নে অসঙ্গত। আমি রৈখিক সমীকরণের জোর কেতিয়া সংগত হয় কেতিয়া অসঙ্গত হয় সেই সম্পর্কে আলোচনা করেছো, গতি প্রথমতে আমি অনুপাতকেইটা মিলাই চাম। আমি ইয়াত তিনি নম্বর অঙ্কটোয়ে দিছো, ভগ্নাংশ থাকিলে সহগত কিছু ল'ৰা ছোৱালীয়ে টান পায়, সেইকাৰণে মই এইটোকে বুজাই দিছোঁ। 3.2 তিনি অংকটো দুটা সমীকরণ দিয়া আছে, এটা হল 3/2x + 5/3y = 7। ইয়াত এক্সৰ সহগ আৰু ৱাইৰ সহগ আছে ভগ্নাংশ, গতিকে আমি ভগ্নাংশটো অখণ্ড সংখ্যালৈ পৰিৱৰ্তন কৰিবৰ কাৰণে ভগ্নাংশ দুটা লখাগু, দুই আৰু হৰ দুটা লখাগু, দুই আৰু তিনিৰ লখাগু হ'ব ছয়, ছয়ৰে যদি প্ৰত্যেককে পূৰণ কৰি দিওঁ ই অখণ্ড সংখ্যা হ'ব। কেনেকৈ, 6×3/2, দুইৰে তোমাক ছয়ত 3 বাদ যাব, 3×3 9x হ'ল। ঠিক তেনেকৈ 3ৰে ছয়ক 2 বাদ যাব, 2×5 10y হ'ল। আর হাতের লগতো ছয়ের পূরণ, 7×6 42, 42 আমি একালগে বাহুফালে লই আইসু, -42 = 0। হতে দিয়া এক নম্বরটা হল 9x + 10y - 42 = 0। আর দুই নম্বরটা দিছে 9x - 10y = 14, ইয়াত আমি 14 তো লেফট সাইডে লই আইসু, 9x - 10y - 14 = 0, দুই নম্বর। এটা আমি অনুপাতবর ডিজাইন করে চাম, যে a1/a2, a1 হল 9, a2 9, 9/9 = 1, b1/b2, b1 হল +10 আর b2 হল -10, +10/-10 = -1। গতি আমি দেখিল a1/a2 1, b1/b2 -1, এই দুটা সমান নহয়, এটাকে a1/a2 ≠ b1/b2। যদি এইটো কন্ডিশন মিলে, a1/a2 ≠ b1/b2, আমি পাইছো যে প্রদত্ত সমীকরণের জোরটো হব সংগত। আর এই সমীকরণ দুটাই বুজোয়া সরল রেখা দুটালে কটাকটি করব, আর ইহতর এটা স্পষ্ট সমাধান থাকিব। আমি ইমানবিলাক লিখিব নালাগে, কেবল এইটো বাক্য লিখিলে হব, এটাকে প্রদত্ত সমীকরণের জোরটো সংগত। গতি ইয়ার পিছর ক্লাসত আমি 4, 5, 6 যিকেটা আছে 3, 2 সেই অঙ্ককেইটা আলোচনা করিম। আজিলৈ ইমানতে সামৰিছোঁ, ধন্যবাদ।